ফাডেক্স ওয়ার্ল্ডলৈ সকলোকে স্বাগতম জনাইছো। আজিৰ বিজ্ঞান জগতত আমি সকলোৱে বৈজ্ঞানিক বস্তুবিলাকৰ লগত খোজে খোজে খোজ দিব পৰাটো অতি গুৰুত্বপূৰ্ণ হৈ গৈছে। মানে আজিকালি আমি কি কৰিব লাগে, যিহেতু গোটেই জগতখন বিজ্ঞানৰ ওপৰত আজিকালি ভিত্তি কৰিছে, মানে আগৰ কথাটো বেলেগ আছিল কিন্তু এতিয়া সকলোফালে কি হ'ল, চাইণ্টিফিক হ'ল, সকলোফালে আমি কি কৰিব লাগে, বিজ্ঞানৰ লগত খোজে খোজে খোজ আগবঢ়াব লাগিব। তেতিয়াহে আমাৰ কি হ'ব, উন্নতি হ'ব। এনেকুৱা এটা উন্নতিৰ বাবে তোমালোকে কি কৰিব লাগিব, হয়তো তোমালোকে বিজ্ঞানৰ লগত বিজ্ঞানৰ বস্তুবোৰ, বিজ্ঞানৰ অৱদানবিলাক আমি ভালকৈ জানিব লাগিব। তাৰ লগতে সেই অৱদানৰ লগতে তোমালোকৰ সৰু সৰু কিছুমানে স্কুলতো প্ৰগ্ৰেম কৰে বা তেনেকুৱা ছায়েন্স এক্সিবিশ্যন বা তোমালোকৰ বিজ্ঞানৰ যি পৰীক্ষাবিলাক তোমালোকে স্কুলতো কৰা বা তেনেকুৱা কৰা, তেনেকুৱাবিলাক কামবিলাক কৰিব লাগিব। তো তেনেকুৱা কামৰ বাবে তোমালোকক ইছৰো, ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন চেণ্টাৰে এটা তোমালোকৰ বাবে সুখবৰ আনিছে, লগতে তোমালোকক এটা অপৰচুনিটি দিছে। এই অপৰচুনিটিখিনি কাৰ বাবে, ক্লাছ নাইনৰ ষ্টুডেণ্টৰ বাবে। তো তোমালোকৰ ক্লাছ নাইনৰ ষ্টুডেণ্টৰ বাবে এটা অপৰচুনিটি লৈ আহিছে, যিটো আমি ছাইডৰ স্ক্ৰীণত দেখাই দিছোঁ, মানে যিটো আমি ছাইডৰ স্ক্ৰীণত দেখাই দিছোঁ। আৰু এই স্ক্ৰীণৰ বস্তুখিনি তোমালোকে ডেছক্ৰিপশ্যনতো পাই যাবা। তো তোমালোকে ডেছক্ৰিপশ্যনত চাই ভালকৈ পঢ়ি ল'ব পাৰিবা কি বস্তু আছে তাত। তথাপিও মই তোমালোকক কৈ দিছোঁ, তো তোমালোকৰ বাবে কি দিছে চোৱা, মই কৈ দিছোঁ ইছৰোৱে কি কৰিছে, এটা ছায়েন্স প্ৰজেক্ট। তো তোমালোকক মই ছায়েন্স প্ৰজেক্ট বুলিয়ে ক'লোঁ, তোমালোকৰ যাতে সুবিধা হয় বুজি পোৱাত। তো এটা ছায়েন্স প্ৰগ্ৰেম, ছায়েন্স এটা প্ৰগ্ৰেম কৰিছে, হয়নে, এটা ছাইণ্টিফিক প্ৰগ্ৰেম কৰিছে। এইটোৰ নাম দিছে ইউভিকা, এইটোৰ নাম দিছে ইউভিকা। অৰ্থাৎ ইউভিকা মানে কি দিছে, ধৰা য়ুৱা বিজ্ঞানী কাৰ্যক্ৰম, তাৰ নাম দিছে ইউভিকা। মানে এইটো তোমালোকৰ স্পেচ টেকন'লজি, তোমালোকে ইছৰোৰ কথা অলৰেডি জানা। যদি তোমালোকে ইছৰোৰ কথা আৰু জানিবলৈ বিচাৰা তেতিয়াহ'লে আমি এটা তোমালোকৰ বাবে টাস্ক দিছোঁ। এই টাস্কটো হ'ল, এইটো ভিডিঅ'ত আমি কমচে কম মিনিমাম আমি 30 লাইকছৰ এইম কৰিছোঁ। যদি আমি এইটো ভিডিঅ'ত 30 লাইকছ পাম তেতিয়াহ'লে তোমালোকক কি কৰিম, ইছৰোৰ বিষয়ে সবিশেষভাৱে আমি যিমান বুজাব ট্ৰাই, যিমান বুজাব পাৰোঁ সিমান বুজাবলৈ তোমালোকক ট্ৰাই কৰিম। মানে তো তোমালোকক এইটো, এতিয়া আমি চিধা পইণ্টলৈ আহোঁ। আমাৰ প্ৰগ্ৰেমটো কি দিছে চোৱা, ইয়ং ছাইণ্টিফিক প্ৰগ্ৰেম দিছে, যিটো কৈছে ইউভিকা নামৰ নাম দিছে। তো তাত তোমালোকে পাৰ্টিচিপেশ্যন যদি কৰিব বিচাৰা, ইউভিকাত যদি পাৰ্টিচিপেশ্যন কৰিব বিচাৰা, তোমালোকৰ কিছুমান এলিজিবিলিটি থাকিব। সেয়া এলিজিবিলিটি কি হ'ব, তোমালোকৰ ক্লাছ নাইনৰ ষ্টুডেণ্ট হ'ব লাগিব। তোমালোকে কি হ'ব লাগিব, ক্লাছ নাইনৰ ষ্টুডেণ্ট হ'ব লাগিব। ক্লাছ নাইনৰ ষ্টুডেণ্ট হোৱাৰ লগতে তোমালোকক এইখিনিও ইনফৰ্মেশ্যন দিওঁ যে এইটো প্ৰগ্ৰেম 15ৰ পৰা 26 মে'লৈ চলিব, মানে 15 মে'ৰ ষ্টাৰ্ট হয়, 26 মে'ত শেষ হ'ব। মানে তাৰপিছত কি হৈছে, যদি তোমালোকৰ ভালকৈ ডিটেইলছ বিচাৰিব বিচাৰা, ডিটেইলছ তোমালোকক লাগে, তেতিয়াহ'লে কি কৰিবা, আমাৰ ডেছক্ৰিপশ্যনত তোমালোকক লিংক দিয়া থাকিব। সেই দুটা লিংকত গৈ তোমালোকে ডাইৰেক্ট ইছৰোৰ যি ৱেবছাইট থাকিব, ISRO-ৰ যিটো ৱেবছাইট থাকিব, সেই ৱেবছাইটত গৈ ভালকৈ ভিজিট কৰি এইটো বিষয়ে গম পাই যাবা। মানে তোমালোকৰ কি কৈছে, ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হ'ব। এই বিজ্ঞানী যিটো আমাৰ প্ৰগ্ৰেম থাকিব, সেই প্ৰগ্ৰেমত তোমালোকে ভাগ লোৱাৰ বাবে তোমালোকে এটা এটা ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। সেইটো ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হ'ব 20 মাৰ্চ 2023ৰ পৰা এই ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হ'ব তোমালোকৰ। আৰু ৰেজিষ্ট্ৰেশ্যনৰ লাষ্ট ডেট থাকিব 3rd April তোমালোকৰ ৰেজিষ্ট্ৰেশ্যনৰ লাষ্ট ডেট থাকিব। তো তোমালোকে ভাবিবা যে এতিয়া আমি ইছৰোত যেতিয়া এতিয়া প্ৰগ্ৰেম হ'ব, সেই প্ৰগ্ৰেমটোত ভাগ ল'বলৈ ক'লৈ যাব লাগিব। তো এনেকুৱা এটা 7টা চেণ্টাৰ দিছে ইছৰোৱে তোমালোকৰ বাবে, 7টা নে 8টা চেণ্টাৰ মেনশ্যন কৰিছে। প্ৰথমতে দিছে ইণ্ডিয়ান ইনষ্টিটিউট ৰিম'ট চেন্সিং, তো IISRS, এইটো আছে ডেৰাডুনত, হয়নে। নেক্সট আছে বিক্ৰম সাৰাভাই স্পেচ চেণ্টাৰ PSSC, এইটো আছে শ্ৰীহৰিকোটা। নেক্সট আছে ইউ আৰ ৰাও ছেটেলাইট চেণ্টাৰ URSC, এইটো আছে বেংগালুৰুত। নেক্সট আছে স্পেচ এপ্লিকেশ্যন চেণ্টাৰ SAC, এইটো আছে আহমেদাবাদত। নেক্সট আমাৰ যিখিনি অসমৰ ষ্টুডেণ্ট, তোমালোকৰ বাবে এটা সুখবৰ যে নৰ্থ ইষ্ট স্পেচ এপ্লিকেশ্যন চেণ্টাৰ অৰ্থাৎ NESAC, এইটো আছে ক'ত, শ্বিলঙত। তো তোমালোকে শ্বিলঙত গৈ এই পাৰ্টিচিপেশ্যন কৰিব পাৰিবা, যিটো আমাৰ অসমৰ পৰা একদম ওচৰতে হয়, বেছি দূৰততো যাব নালাগে, তোমালোকৰ বাংগালোৰলৈ বহুত দূৰত হয়, কিন্তু আমাৰ যিহেতু শ্বিলঙতেই আছে। তো তোমালোকে এইটো প্ৰগ্ৰেমত ভাগ লোৱাটো ক্লাছ নাইনৰ ষ্টুডেণ্টৰ কাৰণে ভাল বুলি মইও ভাবোঁ, আৰু সকলোৱে বিচাৰিব যে এইটো প্ৰগ্ৰেমত ভাগ লওক, কিয়নো তোমালোকৰ তেতিয়াহে বিজ্ঞানৰ জগতত লগতে বৌদ্ধিক মনোবৃত্তি তোমালোকৰ যি আছে, মানে ধৰা বৈজ্ঞানিক মনোবৃত্তি তোমালোকৰ বৃদ্ধি হ'ব। তো তোমালোকৰ বৌদ্ধিকভাৱেও তোমালোকে কি কৰিব পাৰিবা, বৃদ্ধি হ'ব পাৰিবা, আগবাঢ়িব পাৰিবা, হয়নে। তো তোমালোকৰ বাবে এইখিনি আছিল চেণ্টাৰ। তাৰপিছত নেক্সট আছে তোমালোকৰ চোৱা, তোমালোকৰ কিছুমান পেৰামিটাৰ থাকিব বা কিছুমান এলিজিবিলিটি থাকিব। এলিজিবিলিটিবিলাক কি হ'ব, তোমালোকে ক্লাছ 8ত মিনিমাম 50% পাব লাগিব,
class 8 তোমালোকর মিনিমাম কিমান থাকিব লাগিব 50% মার্কস থাকিব লাগিব তাৰ পিছত নেক্সট তোমালোকর অনলাইন কুইজত তোমালোকর 10% তাৰ পৰা আহিব অনলাইন কোৱেশ্চনৰ অনলাইন কুইজৰ পৰা তাত কি পারফৰমেন্স কৰিছিলা অনলাইন কুইজত যদি তেনেকুৱাকে ভাগ লৈছা তেওঁলোকৰ বাবে অতি ভাল কথা জিবলৈ ভাগ লোৱা নাই তোমালোকে ভৱিষ্যতে এনেকুৱাকৈ কুইজ প্ৰগ্ৰেমত পারফৰমেন্স বা তোমালোকে ভাগ লবলৈ চেষ্টা কৰিবা হয়নে তাৰ পৰা তোমালোকৰ এতিয়া কিমান আহিব 10% আহিব নেক্সট তোমালোকে Z scientific fair hot, ba tomal kor school hotay hog ba ki baatay hog bigan dipo hot ba eni koya kishman program pate. Eni koya thora kishman science exhibition program pate. Tar pora tomal ke Z khay kori ba performance kori ba tar pora tomal kor ahibo 10% anho tar pora ahibo 20 to 10% 25 or 10% eni koya kya ahibo. Tar sa tomal ke jodi Olympiad disa class 9 hot Olympiad hoy maths Olympiad ki ba class 10 hot hoy. To tomal ke jodi Olympiad diao nai tomal ke pishole Olympiad di ba. To Olympiad dile khay Olympiad or record boro to tomal kor marks ahibo. Tar sa winner and sports competition tomal ke jodi sports competition hot bhag loisa tar boro to tomal kor marks ahibo. Ek gutai details boro tomal ke ki ba description hot bhal koi porhal loge loge buji ba ba. Tar ko jodi তোমালকে ভালকৈ বিচাৰিব মানে বুজিব বিচাৰা আমাৰ কন্টেক্ট নাম্বাৰ তলত দি দিম তোমালকে আমাক কি কৰিবা কন্টেক্ট কৰিব বিচাৰিবা কন্টেক্ট কৰিব পাৰিবা আৰু আমাৰ পৰা ভালকৈ তোমালকে ডিটেইলছটো ল'ব পাৰিবা তো এইখিনি আছে তোমালকৰ বাবে এটা খৰু ইনফৰমেচন জিবিলাকে পাৰা হেবিলাকে অতি খুনকালে ভাগ লোৱা লগতে ৰেজিষ্ট্ৰেচন কৰা হয় তোমালকৰ বাবে আজিৰ ভিডিওটো ইমানতে আছে